অহাকালি মানে মোৰ ল'ৰাটো বাৰ্থডে আছে আৰু বাৰ্থডে কাৰণে অলপ মানে দেখালতে শৰাই এখন দিম বুলি ভাবিছোঁ। আৰু এতিয়া ইভিনিং টাইম হৈছে, ইভিনিং টাইমত মই ধুনীয়াকৈ অকণমান সময় পাইছোঁ। সময় পাই পেলাই এতিয়া বজাৰলৈ কৰিম বুলি ভাবিছোঁ ফল মূলৰ, অলপ সেইটোতো আৰম্ভ কৰোঁ। এইখনে আছিলে ফল মূলৰ দোকান, আমাৰ নিউ কানন ভাণ্ডাৰ সন্মুখতে বহি আছে আৰু একে কমপ্লেক্স মাৰ্কেটৰ সন্মুখত। আৰু যি বস্তু লগা হয় ইয়াৰ পৰাই লৈ লওঁ মই। গতিকে যিহেতু এখন দেশলৈ খুৱাই দিম, খুৱাই দিম কাৰণে চাৰিবিধমান ফল মূল ইয়াৰ পৰা লৈ ল'লোঁ। সেইখিনি ন ফিল্ম ফিল্ম দিছা নে নাই পোৱা দিছা? এতিয়া মই লৈ ল'লোঁ পিলাম এপোৱা লৈ ল'লোঁ, আঙুৰ এপোৱা আৰু চাৰিটাৰ পৰা আহি আহি ঘৰ পালোঁ আহি, আৰু এইখিনি গেলামালৰ দোকানৰ পৰা লৈ আহিছোঁ বুট মগু আৰু এইখিনি ফল মূলৰ দোকান, আৰু বাকীখিনি আপোনালোকক কালি লগ পাম। মৰ্ণিং, আৰু এতিয়া ধুনীয়াকৈ গা পা ধুই কৰি আমি ভগৱানৰ ওচৰত চাকি বন্তি জ্বলাই দিলোঁ। আৰু যিহেতু ল'ৰাটোৰ বাৰ্থডে আজি, আৰু বাৰ্থডে উপলক্ষে আমি শৰাই দিব গৈ আছোঁ আমি দেওশাল মন্দিৰত। এয়া হৈছে ল'ৰাটো, এইটো আজি পাপা বাৰ্থডে, আপোনালোকে আশীৰ্বাদ কৰিব। আজি তাৰ বাৰ্থডে আমি ঘৰত নাপাতোঁ, আজি আমি দেওশাল মন্দিৰত আমি ধুনীয়াকৈ এখন শৰাই দিব গৈ আছোঁ, আশীৰ্বাদ কৰিব। বলক দেওশাল মন্দিৰলৈ যাওঁ, বলক ন, বাই বাই কোৱা চাগে আপোনালোকে। আৰু গতিকে আমি গৈ আছোঁ দেওশাল মন্দিৰত। আৰু মোক গামোচাখন লোৱা নাই গোটেইবিলাক গাইড লৈ ৰেডি, শৰাই চৰাই চব লৈ ৰেডি একদম। জয় বাবা বিশ্বকৰ্মা। আমি দেওশাল মন্দিৰলৈ যাত্ৰা কৰিব ওলালোঁ আৰু আপোনালোকক লগ পাম একদম দেওশাল মন্দিৰত। আহি আহি আমাৰ বাগজাপ ৰাস মন্দিৰ পাইছোঁ আহি। লৈ আহি আছোঁ আমি, আৰু মানে কি আমি তলতে আহিবলগীয়া হৈ আছে এখন অভাৰব্ৰিজ, মানে কি পানী জমা হৈ থাকিলে আমাৰ মানে তিনিচুকীয়া গাড়ীত অলপ ভয় থাকে। আৰু অলপ বৰষুণৰ বতৰ দেখিছে কি অৱস্থা মানুহৰ। আহি আহি দেওশাল মন্দিৰ পাইছোঁ আহি। আহি আমি দেওশাল মন্দিৰ পালোঁ আহি, আৰু এতিয়া ধুনীয়াকৈ আমি শৰাইখন সজাওঁ, সজাই মেলি আমি লৈ গৈ আছোঁ মন্দিৰলৈ। আৰু যিহেতু শাওণ মাহ আহি আছে, বলবম, আৰু তাৰ উপলক্ষে আহিছে কি ধুনীয়াকৈ মানে সজাই মেলাই তুলি ৰখি আছে। মন্দিৰত শৰাই দিব আহিছোঁ আৰু মানে এয়া দেখিছে মানে সেহেঁতি বলবম, এই কি বলবম আহি আছে আৰু ৰাহুল আহিছে আমাৰ জাগিৰ পৰা। খুৱাই দিলা? বৰ সোনকালে আহিলা নে? যিহেতু বলবম আহি আছে আৰু ধুনীয়াকৈ সজা মেলা তুলিছে আৰু না, হৈ গ'ল ন? আৰু মই লৈ আছোঁ ধুনীয়াকৈ। কি কি লাগিব হে, কি কি লাগিব লোৱা? অঁ ভালনে? আৰু আহিলে আমি প্ৰতিবাদে দাদা দোকানতে আহোঁ ধুনীয়াকৈ। আমাৰ শৰাই সজাই ৰেডি, আৰু যিহেতু আজি সোমবাৰ দিনা এফালৰ পৰা আহিছে, এফালেও ধুনীয়াকৈ সজাই আছে শৰাই। ক'ত গ'ল এইটো? মোৰ গাড়ীতে গাড়ীতে থৈ অহা ভাল হ'ব। গৈ আছোঁ মন্দিৰলৈ শৰাইখন, আৰু
ভিৰ কম আছে বৰ্তমান ৰাতিপুৱাৰ টাইমৰ বহুত ভিৰ হৈ গৈছিলে এতে আমি বাহিৰতে চাকি বন্তিখিনি জ্বলাই ল'ব লাগিব চাকি বন্তিখিনি জ্বলাই কৰি আমাৰ ল'ৰা যিহেতু বাৰ্থডে আৰু যোৱাকালিয়ে মানে বহুত জ্বৰ উঠিছিলে আৰু ফেনৰ তলত থাকোঁতে থাকোঁতে আৰু এতিয়া চাগোন মনটো মাৰি আছে তাতো বেয়া লাগিছে ভাল হৈ যাব দিয়া দেই আমি এতিয়া হৈ কৰি দিম ভাল হৈ যাব এতিয়া আমাৰ এই দেশখনতে বহুত দূৰ দূৰৰ পৰা আহে ভকত প্ৰাণ ৰাইজ গতিকে আমি এতিয়া মন্দিৰত সোমোৱাৰ আগতে বাহিৰতে চাকি বন্তি বুলি জ্বলাই থৈ যাব লাগিব চাকি বন্তিখিনি বাহিৰত জ্বলাই দিওঁ আৰু শৰাই লৈ গৈ আছোঁ দুজনে আমাৰ ইয়াতে দেওশাল মন্দিৰত বহুত দূৰ দূৰৰ পৰা আহে ভক্তপ্ৰাণ ৰাইজে শৰাই চাকি বন্তি জ্বলাবৰ কাৰণেও আহে শৰাইও দিবৰ কাৰণে আহে এয়া আছিলে আমাৰ আজি মন্দিৰৰ পৰা ওলাই আহি মই আপোনালোকক এটাই মই দেখুৱাব ওলাইছোঁ এইটো হৈছিলে আমাৰ প্ৰথম প্ৰথম মানে একদম বহুত পুৰণা হয় এইটো আমি যেতিয়া সৰু সৰু থাকোঁ এই মন্দিৰতে আহিছিলোঁ আমি এতিয়াও যে আছে এই মন্দিৰটো মানে জীয়াই সেইটোৱে ভাল লাগে সেইটো এটা বহুত স্মৃতি থাকে আৰু আপোনালোকে যদি আহিছিলে এই মন্দিৰটোত পূজা দিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰিবচোন গতিকে এয়া আছিলে আগৰ গেট এইখন আছিলে আগৰ গেট আছিলে হৰা আহিছা দিয়া দিয়া আজি মানে কি হৈছে আৰু ইয়াতে কি জানে আপোনালোকে চাওক ইয়াতে ধুনীয়াকৈ সহায় হয় মানে ধুনীয়াকৈ সজাই ল'ব পাৰিব আৰু ইয়াত দেখিছে নহয় পানীৰ ব্যৱস্থা ধুনীয়া আৰু গাড়ী পাৰ্কিঙৰ ব্যৱস্থাও ধুনীয়া ইয়াতে ধুনীয়াকৈ পূজা চূজাও কৰিব পাৰিব আজি আমি বহুতক মানে ভক্তপ্ৰাণ ৰাইজক লগ পাইছোঁ আজি ভাল লাগিছে কিবা এটা
ঠিকে দিয়া পাই দিব আহিলা আৰু মানে ফাউনত আহিব না না আহিম আহিবা ন যেতে পুলব মই আহি যা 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 এক পাই দিব আইছা এ বেলে এ বেলে ই শুনাই নাই কি হে পাই দিব আহিছে ভাল লাগিছে আজি বহুতকে লগ পাইছো ঠিক আছে যোৱা যোৱা গৰু গৰে ডিস্টার্ব কৰি আছে আহি পেলাই দিব আহি পেলাই দিব মুৱাটো একো নাই বৰ্তমান মুৱাটো একো নাই একো নাই একো নাই একো নাই ভাল লাগে एक ना मा एक ना गई बोला सचाई भल लगे एने मंदिर किसान पाले और विशेषक मोर आज भल लगे अपना कि कम मैं कि बहुतक लग पाई इते मैं कल सल अना ना घर पर गति के কলৰ পইচা আৰু কিবা কিবি লৈছিলোঁ দোকানৰ পৰা সেইখিনি ক'ত পইচা পইচা পাতিখিনি দিলোঁ কিবা এটা খাব ৰবা মই পইচা পাতিখিনি দি লওঁ ইয়াৰ পৰা লৈ গৈছিলোঁ মই ফল চল কিবা কিবি এনেকৈ অকণ বকণ বস্তুখিনি লৈ গৈছিলোঁ যিহেতু মন্দিৰৰ কাষতে আছে দোকানবিলাক আৰু সিফালেও আছে আপোনালোকে যিকোনো দোকান এখনৰ পৰা লৈ ল'ব পাৰে গতিকে মই ইয়াৰ পৰা লৈ আনিছিলোঁ আৰু ইয়াতে মই ধুনীয়াকৈ বিলখিনি গ্ৰহণ কৰোঁ বিলত কৰি গৈ আছোঁ ঘৰত যোৱা আগমুহূৰ্ততে মই যিহেতু ইয়াতে এওঁলোকে ধুনীয়াকৈ বহি থাকে দেখিছে চাগে আপোনালোকে আৰু কোনোবা যদি কল দিছে কোনোবা যদি কিবা এটা দিছে মানে দি থৈ গুচি যায় আৰু মই ভাবিলোঁ কিবা এটা দিওঁ বুলি 500 টকা দিলোঁ 500 দিছোঁ আৰু বহুত কেইজন আছে গোটেইকেইজনকে 500 টকা দি দিওঁ ঠিকে বাইদেউতে বহি আছে ইয়াতো দিলোঁ মই 500 টকা গোটেইকেইটাকে মিলাই দিওঁ 500 টকা ইয়াত মায়ে বৰশীয়া মানুহ আছে ইয়াতো দিলোঁ মই 500 টকা 500 টকা দিছোঁ গতিকে এয়া বহি আছে মা মাৰ বৰশীয়া আইতাৰ বৰশীয়া মানুহ এয়া বহি আছে আপোনালোকে আহিলে লগ পাবই সদায় মোৰ দিলোঁ 500 টকা মোৰ ফালৰ পৰা গতিকে আৰু এজন আছে দাদাও আছে ইয়াতে দাদাও আছে ধুনীয়াকৈ হয়তো বহিব নোৱাৰে তেখেতে এনেকৈ দিনটো তাকে থিয় হৈ থাকে গতিকে মই এখেতকো 500 টকা দিছোঁ আৰু 500 টকাটো লৈ মই 500 টকা লৈছোঁ ইয়াৰ 500 টকা লৈ দিছোঁ আৰু গোটেইকেইজনকে মই 500 টকা দিছোঁ আৰু ইয়াতে যিহেতু আছে তেখেতৰ পৰা মানে পুচুৱাব দিছোঁ মানে 10 টকা দিছোঁ তাতে আৰু 500 টকা লৈছোঁ বুলি ইয়াতে 500 টকা দিছোঁ আহিছোঁ যাওঁ আৰু সদায় ভাল লাগে এনেকৈ যদি লগ পাই থাকোঁ এই প্ৰসাদ বিলাই আছে নেকি দিয়া প্ৰসাদ দুটামান দিয়া প্ৰসাদ দুটামান দিয়া এই আমাৰ ল'ৰাটো এইটো ধুনীয়াকৈ প্ৰসাদ খাই আছে আৰু তাৰপৰা ভাল লাগিছেনে অকণমান গাটো মানে কি জ্বৰ উঠি আছিলে আৰু বৰ্তমান ভাল পাইছে বুলি কৈছে গতিকে বোলক ঘৰলৈ গৈ থাকোঁ পৰা আহি আছোঁ পিঠা আমি মঞ্চত আহিলোঁ আৰু মঞ্চতে মানে গোটেইবিলাকে একো খাই আছোঁ গতিকে পৰঠা এটা এটা খাওঁ বুলি কৈ গৈ ল'লে আহি গ'ল আলু পৰঠা খাবানে এইফালে চোৱা আলু পৰঠা খাবা চোৱা বহুতো বহুতে হয়তো নাজানে মঞ্চত যে এনেকৈ বহি খাব পৰা মানে ৰেষ্টুৰেণ্টটো এখন আছে ওপৰত গতিকে মই আপোনালোকক কৈছোঁ যিসকলে নাজানে তেওঁলোকে এই ভিডিঅ'টাই গম পাব যে মঞ্চত তলত মানে থিয় হৈ খাব পাৰি আৰু এনেকৈ ওপৰত আপোনালোকে ধুনীয়াকৈ বহিও খাব পাৰি গতিকে আহিব আপোনালোকে ওপৰত ধুনীয়াকৈ বহি কৰিও খাব পাৰিব যি লাগে আৰু মেনু আছে আৰু মেনু চাই আপোনালোকে এটা দি দিব পাৰিম কোৱা খে ইচ্ছৰ পৰা ওলাই আহি ধুনীয়াকৈ এখন মানে বাচ্চাটোৰ কাৰণে মানে গাড়ী এখন লৈ আহিলোঁ তাৰপৰা সেইখন তোমাৰ কাৰণে গাড়ী ভাল লাগিছেনে
হেপি বার্থডে বাবা। ঘরে গৈ আছো বলক, বহুত দেরি হয়ে গেল, আহি আহি ঘরলৈ আহি দিয়ক। একদম মানে বহুত গরম লাগিছে আর বসুন যাক, বর্তমান অলপ টাইম এৰিছে। হ্যাঁ আসলে আজি দিনটো, আজি ল'ৰাটোৰ বার্থডে আছিল আর বার্থডে উপলক্ষে দেখালতে গৈ ধুনীয়াকে খুৱাই দিলোগৈ আর তাক বাপেক হিসাবে এইখনে গিফট দিলো। তাক কেনেকুৱা লাগিছে বাবা? মজা লাগিছে বোলে, খেলি দিবা ন? কাপোৰ খুলি ল'ব লাগিব নহয়, কাপোৰ চাপোৰ খুলি ল'ব লাগিব। সেয়া আছিলে আমাৰ ভতিজা গৈছিলোঁ, ভতিজাত ছোৱালীকেইজনী গৈছিলে আর ভতিজাৰ ল'ৰাটো গৈছিল আর মোৰ ছোৱালীজনী গৈছিলে, আমাৰ ফেমিলিটো গৈছিলোঁ। আজি মোৰ দিনটো ইমানেই আছিলে বোলক। ভিডিওটো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰিব। সকলো কম নতুন ভিডিঅ' ফেচবুকত যদি চাই আছে, পেজটো কোনো কৰিব নাপাহৰিব। বাই বাই।